যিচু এই মুহূৰ্তত আমাৰ হৃদয়টো তুমি খুলি দিয়া যেন আমি তোমাৰ ঈশ্বৰ ৰাজ্যত ঈশ্বৰৰ বাক্য আমি গ্ৰহণ কৰিব পাৰোঁ ইয়াতে থকা যিমান তোমাৰ ল'ৰা ছোৱালী আছে যিচু চবৰে হৃদয় খুলি দিয়া আমি যেন একদম একমন হৈ কেৱল তোমাক মনোযোগ দিম তোমাৰ ফালে চাম আৰু তোমাৰ ফালৰ পৰা যি যি বাক্য আহিব যিচু আমি গ্ৰহণ কৰিম আৰু যিচু মোৰ মুখখনক তুমি অভিষেষ কৰা মোৰ মুখখনক অভিষিক কৰা যিচু ধন্যবাদ তোমাৰ শক্তিশালী নামত আমেন আমেন থেংক ইউ জিজেছ ৰ'ব এবাৰ চবকে চাই লেজগাঁৱত ধুনীয়া ধুনীয়া চেহেৰা থেংক ইউ জিজেছ চবে ভালে আছেনে বাৰু কোনো কোনোবাই কোনোবাই কোৱা নাই মুখখন বন্ধ আছে চবে ভালে আছেনে কিমান ভাল আছে বহুত ভালনে অলপ ভাল প্ৰেছ দুৱাৰ যোনে যোনে ক'বলৈ এনেকুৱা মানে লাগিছে যে এই বহুত ভাল কওঁ জানো বহুত ভালটো নহয় মই বিশ্বাস কৰোঁ আজি এই ছাৰ্ভিচৰ পাছৰ পৰা আপোনাৰ আপুনি একদম ফূৰ্তি মনেৰে ক'ব বহুত ভাল আমেন এইটো গেৰেণ্টি আছে যীচুৰ নামত আমেন তো আজি আমাৰ যোনটো আমি শিকিবলৈ গৈ আছোঁ সেইটোৰ আমি বিষয়টো চাই লওঁ যেন আমি যীচুত চবে কওক মোৰ লগত আমি যীচুত জয়তকৈও জয়যুক্ত অঁ একো নহয় আহি আছে আমাৰ পিকচাৰ আপুনি চাব পাৰে মই প্ৰথমত এই শব্দটো ক'বও নোৱাৰিছিলোঁ আমাৰ এই লেণ্ডলডৰ নাম জয়টো মোৰ মুখৰ পৰা জয়টো ওলাই গৈছিলে জয়যুক্ত ক'বলৈ নোৱাৰিছিলোঁ এই শব্দটো ইমানেই কঠিন আছিলে মোৰ কাৰণে কিন্তু লাহে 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 মই যেতিয়া এই শব্দটোৰ অৰ্থটো বুজি পালোঁ তেতিয়া মই গম পালোঁ অ' জয়তকৈও জয়যুক্ত আমেন আমি চবেই ইয়াতে বহা গোটেইকেইটাই আপুনি ভাবিব পাৰে এই মইতো মোৰটো মইতো ইমান পঢ়া শুনা নহয় মইতো ইমান নাজানো মোৰ ইমান জ্ঞান নাই মই এইটো মই সেইটো নিজৰ ওপৰত আপুনি খুব চাই আছে আপুনি এই মুহূৰ্তত নিজৰ ওপৰত চোৱা বন্ধ কৰক ঈশ্বৰে আপোনাক এই মুহূৰ্তত কৈ আছে আপুনি জয়তকৈও জয়যুক্ত মানে জয় যদি আপুনি ভাবিছিলে বিজয়ী সেই শব্দতছেও ওপৰত আপুনি এমেন আর আজি এই সার্ভিস মোৰ প্রথমে ঈশ্বরে মোক এটাই শব্দ দুটা শব্দ দেখাই ইংলিশ হল গ্লোরিয়াস ভিক্ট্রি ভিক্ট্রি নয় খালি গ্লোরিয়াস ভিক্ট্রি আর আমি আজি বিশ্বাস করি এজন এজন মানুষে আজি এই গ্লোরিয়াস ভিক্ট্রি মানে মহিমারে ভরা বিজয়ী হেটুকে কয় জয়ত জয়যুক্ত আমেন আপনাদের কিন্তু আমেন কব লাগিব আৰু হাত সাত উঠাব দেই আমেন আমেন মানে হল লৈ লো এই বিশ্বাস এই প্ৰমিছ প্ৰতিশ্ৰুতি মূল হয় হয় নে নহয় প্ৰতিশ্ৰুতিটো লাগে নে নালাগে জয়তকৈ জয়যুক্ত হ'বলৈ মন আছেনে আজি যাম আৰু হয়েই বাইদেৱে যোনদিনাখন আমি যিচুক নিজৰ ত্ৰাণকৰ্তা হিচাপে গ্ৰহণ কৰিলোঁ সেইদিনাখনৰ পৰাই আমি জয়তকৈ জয়যুক্ত কিন্তু এই বিশ্বাসটো বিশ্বাস কৰিবলৈ বহুত কঠিন হয়নে নহয় চকুৰ আগত পাহাৰ এটা আহি গ'লে প্ৰব্লেম এটা আহি গ'লে লাগে অ মইতো নোৱাৰোঁ মই কমজোৰ কমজোৰ ৱৰ্ডটো বেছি থাকে আমাৰ আমাৰ কমজৰ ৱৰ্ডটো বেছি কওঁ আই এম উইক এইটো বেছি কওঁ আমি আমি জয়তকৈও জয়যুক্ত ক'বলৈ টান পাওঁ কিন্তু নহয় পৰিস্থিতি যেনেকুৱাই হওক মই আপোনাক কৈ আছোঁ ঈশ্বৰে মোক কি কৈ আছে লাহে লাহে মই ক'ম গোটেই টিচিঙত আছে পাহাৰ মানে সদায় আমি কি কওঁ মাউণ্টেইন বুলি ক'লে প্ৰব্লেম চাওঁ ন ঈশ্বৰে মোক এনেকুৱা এটা ফটো আমি আমাৰ মাজত ফটো আমি চলি থাকে ঈশ্বৰে মোক এটা ফটো আমি বস্তু দেখাইছে এতিয়াৰ পৰা পাহাৰ মানে যিচুক চা মোক চা মোক কৈছে পাহাৰ মানে এতিয়া প্ৰব্লেম নক'বি পাহাৰ মানে যিচু বুলি চা বুজি পাইছেনে বহু বহুতে বুজা নাই চাগে এইটো বহুত পাৰ্চনেল হয় আপুনি আজি ঘৰত গৈ অলপ বহিব যে কি ক'লে এইটো এল্ডাৰ ৰশ্মিয়ে এইটো কি ক'লোঁ ৰশ্মিয়ে যে পাহাৰ মানে যীচু কৃষ্ট এইটো কি কথা কিন্তু সঁচা কৈছোঁ পাহাৰ যিমান ডাঙৰ চাওঁ ন সিমান ডাঙৰ তাতছেও বহুত ডাঙৰ যিচু সেইকাৰণে পাহাৰ চাহাৰ প্ৰব্লেম চব আজি আমি চব পেলাই দিম ক'ৰবাত আমেন থেংক ইউ জিজাছ চ' আজি ৰাতিপুৱা মই এটা সঁচা কথা সুধিব আপোনালোকে সঁচা কথা ক'বনে মোৰ লগত মানে এনেতো মই বিশ্বাস কৰোঁ আপোনালোকে সবে সঁচা কথাই কয় মিছা কথা নকয় আমি চবে শিকি আছোঁ শিকি আছোঁ আমি চবে লাৰ্ণিং প্ৰচেছত আছোঁ কিন্তু আজি এই মুহূৰ্তত অসমীয়া এই মুহূৰ্তত আমাৰ অসমীয়া যিমান পৰিয়াল আছে অসমীয়া কাৰ্যসূচীত প্লিজ মোৰ লগত এটা সত্য কথা ক'বচোন কেতিয়াবা এনেকুৱা লাগেনে জীৱনত যে মই এইটো কাম কৰি কৰি টাইম ৱেষ্ট কৰি আছোঁ মানে মই ক'ব পাৰোঁ যে তুমি টাইম ৱেষ্ট কৰি আছা কিন্তু নিজে নিজকে ভাবেনে কেতিয়াবা এইটো মই এনেই সময় বৰবাদ কৰি আছোঁ নেকি এইটো কৰি পেলাই এনেকুৱা আহেনে বাৰু নাহে বা প্লিজ ৰাজ নিশৰ কাৰণে এটা হাত চাপৰি তাৰ বোলে নাহে এনিৱেজ কিন্তু যিমান আমি ভঙা ভঙা মানুহ আছোঁ ইয়াতে যোন এতিয়ালৈকে সম্পূৰ্ণৰূপে হোৱা নাই ঈশ্বৰৰ নিচিনা আমাৰ এনেকুৱা লাগে কেতিয়াবা হয়নে কেতিয়াবা এনেকুৱা লাগে বা সব বাদ দিয়ক ফোনটোৱে বেশি খুচৰি থাকিলে অলপ পাছত লাগে মই কি টাইম ওয়েস্ট কৰি আছোঁ হয় সো নিজেও আমি জানো যে আমি টাইম ওয়েস্ট করো এ বুলি কই আছে ওকে সো আমার আধা সময় কি হয় জানেনে টাইম ওয়েস্ট কৰোঁ আমি কেনেকৈ জানে আপত্তি করি এইটো পাশনে বহুতবাৰ কৈছে আমাক শিকাইছে আপত্তি কৰিলে তাতে অভিষেক কেতিয়াও নাপায় পায় যত আপত্তি আছে তাতে অভিষেক কেতিয়াও ফ্লো নকৰে আমেন তাতে আপুনি অবিশেষ গম নাপাব কিন্তু য'ত আপত্তি নাই ঈশ্বৰক ধন্যবাদ দিওঁ তাতে আপুনি দেখা পাব নিজৰ জীৱনত অবিশেষ আমেন সেইটো কেনেকৈ মই গম পালোঁ যে আমি সদায় দুটা বস্তু আছে এটা হ'ল অনন্ত বস্তুবোৰ আৰু এটা হ'ল সন্তেকীয়া বস্তু সন্তেকীয়া বস্তুত যেতিয়া আমি মনোযোগ দি থাকোঁ নহয় আমাৰ জীৱনত সদায় আমি টাইম ৱেষ্টেই কৰোঁ আমি ভাবিব পাৰোঁ বেলেগ বেলেগ সৰু সুৰা বস্তু এইবিলাকতো একোৱেই নহয় কিন্তু নহয় আপুনি যিমান সেই নোহোৱা বস্তু আপোনাৰ বেমাৰ চিন্তা আনকি আপোনাৰ খং আপোনাৰ কাৰোবাক লৈ পেলাই সন্দেহ এইবিলাক চব বস্তু আপুনি যেতিয়া চিন্তা কৰি থাকে আপোনাৰ অভাৱ কিবা পইচাৰ প্ৰব্লেম কিবা অশান্তি এইবিলাক চব এটা সন্তেকীয়া টাইম ৱেষ্ট হয় উল্টা কি কৰিব লাগে জানে অনন্ত জীৱন অনন্ত বস্তুৰ ওপৰত মনোযোগ দিব লাগে এতিয়া মোক সোধক অনন্ত বস্তু মানে কি ইমান ডাঙৰ শব্দ অনন্ত বস্তু কি হয় এইবিলাক অনন্ত বস্তু ঈশ্বৰে মোক অনন্ত বস্তু কি হয় শুনক এতিয়া কি বস্তুত আমি মনোযোগ দিলে আমি সদায় নিজৰ জীৱনত জয়তকৈ জয়যুক্ত হ'ব পাৰোঁ চাওক কি হয় প্ৰথম বস্তু হ'ল জানেনে কোনোবাই ক'ব পাৰিব চবতছে উত্তম চবতছে ডাঙৰ শক্তিশালী এটা অনন্ত বস্তু এটা আছে আমাৰ জীৱনত বিশ্বাসীৰ জীৱনত কি হয় কওকচোন ঠিক আছে কিন্তু আমি পালো সেইটো চবতছে ডাঙৰ অনন্ত বস্তু হয় আপুনি যদি একো নকৰি পেলাই কেৱল কেৱল যদি সেই জুহন তিনি অধ্যয় ষোল্ল পথ আমি ভাবো এইটো চিম্পল চবেই মুখস্থ আমাৰ চানডে স্কুলৰ চবেই জানে চব বাট চাই কিন্তু সবতসে শক্তিশালী বাক্য তো যদি আপুনি ভাবে এই মই যদি মনন করে থাকো এই সবতসে ডাঙৰ অনন্ত এটা বস্তু হয় শুভবার্তা ঈশ্বর গছপেল সব কেন গছপেল শুভবার্তা সবতে কিবা প্ৰবলেম ফেচ প্রবলেম ফেস লগে লগে আপুনি ভাবক র মই কোন হয় মোক ঈশ্বৰে মোৰ কাৰণে ৰ ৰ প্ৰব্লেম ৰচোন ৰ ৰ একচেণ্ড চাইড দে মই ভাবিব দে মোক প্ৰথমে মই কোন হয় মই ঈশ্বৰক ঈশ্বৰে যিচুৱে মোৰ কাৰণে মই ইমান যোগ্যনে মোৰ কাৰণে ক্ৰুচত নিজকে বলিদান দিলে মোৰ নিচিনা মানুহ তেতিয়া লগে লগে আপুনি গম পাব এইটো চবতছে ডাঙৰ ইম্পৰ্টেণ্ট আপুনি এনেকুৱা বস্তু হয় য'ত আপুনি মনন কৰিব পাৰে আপোনাক ডাইৰেক্ট সেই প্ৰব্লেমৰ পৰা আপোনাক এনেকুৱা এটা ঠাইত লৈ যাব আপুনি নিজে শ্বক থৈ যাব হেৰি মই দেখোন এইমাত্ৰ আপত্তি কৰি আছিলোঁ এইমাত্ৰ দেখোন মোক নিজকে লৈ পেলাই মই দেখোন ঈশ্বৰত ধাৰ্মিকতা আমি কিমান শিকিছোঁ ধাৰ্মিকতা কিন্তু কি হয় প্ৰথম অনন্ত বস্তু যাৰ ওপৰত আপুনি মনন কৰিব পাৰে শুভবাৰ্তা তাৰপাছত দ্বিতীয় হ'ল ঈশ্বৰৰ কাৱনেন যে কওঁ চুক্তি ঈশ্বৰৰ লগত চুক্তি সেইটো এনেকুৱা এটা বস্তু হয় তাৰ বিষয়ে আপুনি যদি ভাবেও ন যে ঈশ্বৰ আৰু মই এক হৈ গ'লোঁ এতিয়া কোনো বস্তুৱে পৃথিৱীৰ আকাশৰ পাতালৰ স্বৰ্গৰ নৰকৰ কোনো বস্তুৱে আমাক ঈশ্বৰৰ পৰা দূৰ কৰিব নোৱাৰে আপুনি যিয়ে নকৰে কিয় আপুনি যিয়ে নকয় কিয় যদি আপুনি যিচুক বিশ্বাস কৰিলে আৰু নিজৰ ত্ৰাণকৰ্তা হিচাপে তেখেতক গ্ৰহণ কৰিলে এতিয়া আপোনাক কোনেও দূৰ কৰিব নোৱাৰে ঈশ্বৰৰ পৰা আপুনি আৰু ঈশ্বৰ এক আমেন কওক মই আৰু ঈশ্বৰ এক সেইটো হ'ল দ্বিতীয় অনন্ত বস্তু যাৰ ওপৰত আপুনি মনোযোগ দিব পাৰে আপুনি ধ্যান কৰিব পাৰে সেইটো হ'ল চুক্তি তাৰ পাছত হ'ল প্ৰকাশিত জ্ঞান যেতিয়া আমি বাক্য যে পঢ়োঁ পবিত্ৰ আত্মাৰ লগত বহি পেলাই কিন্তু পবিত্ৰ আত্মাৰ লগত বহি পেলাই যেতিয়া বাক্যটো পঢ়ে নহয় আৰু ঈশ্বৰৰ লগত আপুনি বহি পেলাই যেতিয়া ঈশ্বৰক সোধে ঈশ্বৰ এইটো তুমি কি ক'লা আৰু অকণ বুজাই দিয়া সেই যোনটো প্ৰকাশিত তেখেতে কৰে ন আপোনাক বাক্যৰ পৰা সেইটো বহুত ডাঙৰ অনন্ত এটা বস্তু হয় যোনটো আপুনি যাৰ ওপৰত আপুনি মনন কৰিব পাৰে গম পাইছেনে বুজি পাইছেনে সেই প্ৰব্লেমছবোৰক অলপ চাইড কৰক ঠিক আছে মই জানো জানো আপোনাৰ প্ৰব্লেম আছে জানো আপোনাৰ হাজাৰ প্ৰব্লেম আছে মই গম পাওঁ আপোনাৰ ঘৰত বহুত অশান্তি আছে জানো আপোনাৰ বহুত লোন আছে বহুত প্ৰব্লেম আছে মই বুজি পাইছোঁ কিন্তু ৰ'ব মই আপোনাক এটা বস্তু ক'ব বিচাৰোঁ আপুনি এবাৰ এই অনন্ত বস্তুবোৰৰ ওপৰত মনোযোগ কৰি চাওকচোন আপোনাৰ কি প্ৰব্লেমছ আছে এটাটো আপুনি নিজৰ পৰিচয়টো গম পাই যাব যে মই জয়তকৈ জয়যুক্ত মোক কোনেও লৰাব নোৱাৰে মোক লৰচৰ কৰাব নোৱাৰে ঈশ্বৰৰ প্ৰতিশ্ৰুতিত মই থিয় হৈ গ'লোঁ মানে হৈ গ'লোঁ আমেন কিন্তু এইবিলাক নিজে মনত পেলাই থাকিব লাগিব সদায় চাওক মই মই ঈশ্বৰক ধন্যবাদ দিওঁ যে ঈশ্বৰে মোক ইয়াতে সুযোগ দিছে কথা ক'বলৈ মই ইমান জ্ঞানী নহয় কিন্তু এটা বস্তু মই এনকাৰেজ কৰিব পাৰোঁ মোৰ এটা ঈশ্বৰে মোক কৈছে তই এনকাৰেজ কৰিব মানে তই উৎসাহ দিব পাৰো মোক ঈশ্বৰে ঈশ্বৰৰ উৎসাহ দিবলৈ মাতিছে মই আজি উৎসাহ দিম আপোনালোকক আমেন চ' মই বিশ্বাস কৰোঁ সেইকাৰণে মই কৈছোঁ ইয়াৰ পৰা যোৱাৰ আগলৈকে আপোনালোকৰ যোনে যোনে কৈছিলে বহুত ভাল কেইটামানেহে কৈছিলে বহুত ভাল বুলি আজি চবেই ক'ব লাগিব বহুত ভাল আৰু জোৰত নহয় নিজে বিশ্বাস কৰি পেলাই আমেন তাৰপাছত হ'ল মুক্তি এনেকুৱা এটা মুক্তি মানে আপুনি চব বস্তুৰ পৰা মুক্ত এইটো বহুত ডাঙৰ এটা অনন্ত শব্দ হয় এটা অনন্ত বস্তু হয় মুক্তি ঈশ্বৰত আপুনি মুক্তি পাই গ'ল আমেন এইটো আপুনি ইয়াৰ ওপৰত আপুনি মনন কৰিব পাৰে আৰু পৰিত্ৰাণ পরিত্রাণ ঈশ্বরক যেটা আপনি যীসুক নিজের ত্রাণকর্তা বলে গ্রহণ করে রিচিভ করে আর এইটুকু গম পায় এইটুক গ্রহণ করে যে যীসুয়ে মর কারণে ক্রুষত নিজকে বলিদান দিছিল আর তেজর তেজৰ তেজর কারণে আজি পাপৰ পৰা মুক্ত যেটা এই গোটেখিনি বস্তু নিজের হৃদয় গ্রহণ করে আর গ্ৰহণ কৰে ত্রাণকর্তা হিসাবে গ্রহণ করে আপোনাৰ পরিত্রাণ গ্রহণ করে আপনার জীবন এইটু বস্তুর আপুনি মনোযোগ করবেন তাৰ পাছত হ'ল আপুনি ঈশ্বৰত উত্তৰাধ উত্তৰাধিকাৰ আপুনি ইনহেৰিটেঞ্চ মানে ঈশ্বৰৰ যি হয় সেইটো আপোনাৰ হয় ঈশ্বৰৰ যি হয় কওক ঈশ্বৰৰ যি হয় সেইটো মোৰ হয় কাৰোবাৰ টোপনি ধৰি আছে নেকি বাৰু নাই ভেৰি গুড কাৰণ আজি এই বাক্যটো আমি ল'বই লাগিব এইটো আশীৰ্বাদ আজি আমি গ্ৰহণ কৰিবই লাগিব চবেই ইভেন ময়ো একদম পাহৰিব নোৱাৰোঁ যে মই যিচুত জয়তকৈও জয়যুক্ত যেনেকুৱাই পৰিস্থিতি নাহক মই এই বস্তুবোৰৰ ওপৰত মনোযোগ দিম যে মোক ঈশ্বৰে মুক্তি কৰিলে মুক্ত কৰিলে মোক ঈশ্বৰত মই ঈশ্বৰ ৰাজ্যত ঈশ্বৰৰ চুক্তিৰ লগত মই এক হ'লোঁ ঈশ্বৰৰ লগত মই এক হ'লোঁ আৰু ঈশ্বৰৰ ত্ৰাণকৰ্তা মোৰ ত্ৰাণকৰ্তা হিচাপে যেতিয়া মই ঈশ্বৰক গ্ৰহণ কৰোঁ মই পৰিত্ৰাণ পাওঁ এইবিলাক গোটেইখিনি বস্তু মই আজি মনন কৰিম আৰু আমি চবেই মনন কৰিম একেলগে আমেন সো হয়ে গেল আপনার মানে প্রথম প্রথমতে আনসার তো দি দিল যে আপনি এইবিল সরুরা বস্তু আপনার খন্তকিয়া প্রবলেমের উপর যান মনোযোগ দিয়ে আপনার এনেও টাইম ওয়েস্ট হয় একু লাভ নাই আপনি কিনো করবেন মথিত লিখা আছে না নাই যে যীশুয়ে কেছে নিজের শিষ্যবুরক কে যে এটা প্রবলেম আজি কি হব সে ওপর ভাবি থাকা কালির কারণে যদি ভাবিবা এনেও তুমি ভাবি পেলায় একু একু ডর কাম নকরা একু তুমি এড নকরা একু সলিউশন নোলো উল্টা কি হব তুমি হে চিন্তাত পরিবাণে তুমি আমি একু এক নো বুজি পাইছেনে আমি চিন্তা কৰি একোডাল নহয় তাতছে ভাল আমি কি কৰোঁ আমি অলপ চালু হওঁ আৰু ঈশ্বৰৰ যোনকেইটা প্ৰতিশ্ৰুতি আৰু ঈশ্বৰৰ যোনকেইটা অনন্ত শব্দবোৰ বাক্যবোৰ কথাবোৰ ক'লোৱেই মাত্ৰ তাৰ ওপৰত মনোযোগ কৰি থাকোঁ আমেন লগে লগে তেতিয়া কি হ'ব লাহে লাহে আপুনি গম পাব যে মই যিচুত জয়তকৈও জয়যুক্ত আমেন এইটো দেখিছে নাই ফটো কেনেকুৱা বঢ়িয়া এনেকুৱা ট্ৰফী ইয়াতচেতো মানে বহুত ডাঙৰ ট্ৰফী বাৰু এইটো ইয়াতে ফটোত একো দিব নোৱাৰি বুলি হয়নি যে মই পাঁচশো শনী মাসে গ্রেস আমি যে কো অনুগ্রহ অনুগ্রহ মানে কি খালি 33 মার মার্ক পাঁচ মার্ক পাই পেলায় পাস করা অনুগ্ৰহ মানে হল যীশুর অনুগ্রহ মানে হল ডিসিংশন পাই যোয়া যোগ্য নহয় হান্ড্রেড টেন পাই যা হান্ড্রেডর ভিতর আর চাই পেলায় ভাবা আরে এশ দশ কেন পালো এশর ভিতর ইমান ভাললে মই একু ভাল সাল নহোয় অনুগ্রহ তেকা হয় অনুগ্রহ ঈশ্বরের অনুগ্রহ সো আমি আজি পড়া। সন্তেকীয়া বস্তুৰ ওপৰত ইমান মনোযোগ নিদিওঁ হ'বনে ঠিক আছে লাহে লাহে বস্তুবোৰ বুজিম আমি লাহে লাহে শিকিম আমি ভাল পাওঁ একচুৱেলি সন্তেকীয়া বস্তুৰ ওপৰত মনোযোগ দি প্ৰব্লেমছৰ ওপৰত মনোযোগ দি আমি ভাল পাওঁ একচুৱেলি আমাৰ শৰীৰে সেইবিলাক বস্তু ভাল পায় যোনটো বাক্যত নাই লিখা বাক্যত যি লিখা আছে তাৰ বিপীত কৰিবলৈ আমাৰ শৰীৰে বিৰাট ভাল পায় হয়নে কিন্তু আজি আমি এই মিছা কথাটো ভাঙিমেই আমে যদি বেছি আছে পল দাদা পল দাদাৰ পৰা শিকিম বেছি যদি আছে তথাপিও প্ৰেছডালত যদি কম আছে তেতিয়াও প্ৰেছডালত আমেন যেনেকুৱা চিটুৱেশ্যনত যদি সেই চিটুৱেচনৰ যোগেদি মই ঈশ্বৰৰ লগত আৰু কাষ চাপি যাওঁ সেই চিটুৱেশ্যনটোৰ কাৰণে মই প্ৰেছডালত ক'ম মই এইটো নাচাওঁ যে মোৰ মই গ্ৰ' কৰি আছোঁ যদি মোৰ বেছি আছে মই গ্ৰ' কৰা নাই মোৰ কম আছে এইবিলাক বহুত কমন লেংগুৱেজেছ হয় আমাৰ অসমত মই গ্ৰ' কৰিম কি কিহঁত গ্ৰ' কৰিব হয়নে চবে কয় মই বাঢ়িম মোক গ্ৰ' কৰিব মন কি কি গ্ৰ' কৰিব আপুনি অলৰেডি গ্ৰ' কৰিলে ঈশ্বৰৰ লগত আমি সেই একদম হেভেললি ৰিয়েলতে আছোঁ আমি ঈশ্বৰৰ লগত বহিহে আছোঁ একচুৱেলি আমি গ্ৰ' কৰিব নালাগে আমি অলৰেডি গ্ৰ' কৰিলোঁৱেই ঈশ্বৰৰ লগত খালী নিজৰ সত্যটো জানিব লাগে যে মই কোন হয় অ'কে মোৰ প্ৰব্লেম আছে ঠিক আছে মোৰ কিছুমান প্ৰব্লেমছ আছে মই মিছা কথা এতিয়াও কৈ আছোঁ পাঁচটাচনীয়া জন্তু শিকায় আমাক যে শৰীৰক সময় লাগে আত্মাৰ লগত একেলগে খোজকাঢ়িবলৈ কিন্তু আমি শিকিটোও আছোঁ ন এটলিষ্ট আমিতো কোৱা নাই যে হাৰ মানি দিলোঁ যাহ যিচুক নামানো সেইটোতো কোৱা নাই ন কিন্তু আমি যিচুকটো বিশ্বাস কৰোঁ আগুৱাই গৈ আছোঁ আৰু ঈশ্বৰে তাতেই আপোনাক কয় প্ৰাউড অফ ইউ বহুত বহুত তোমাক লৈ পেলাই মই গৌৰৱিত হৈছোঁ আমেন চ' মই সেইটোৱে বিশ্বাস কৰোঁ যে আজি পড়া এই বিশ্বাস কৰিব মানে যে আমি জয়ত জয়যুক্ত আর তার কারণে আমার সন্তেকিয়া অলপমান সাইড করে আমি অনন্ত বস্তুলে মনত করি এতিয়া আর একটা বস্তু মানে ঈশ্বরক কম আপনাদের কম ঈশ্বরে মোকাবেলা বস্তু শিকায় আছে একদিন হল অলপ দিন আমি যে খুব কয় মই বহুত কম লগৰ যিমান থাকে আপনাদের আপনার সুপার নেচারেলি মানে করে দেখাম সুপার কৰিম করে এই সুপার নেচারেলি হবলে গেছে অলৌকিক রূপে হয় না এটা যেহেতু আমি অনন্ত শব্দবোৰ কই আছো। অনন্ত মনন করে আছো। যে এই শব্দ মানে নকম সুপার নেচুরলি কৰিম অলৌকিক রূপে কালি আমি কথাটা হাহি আসিল সিমখাত এটা বস্তু কিনে মানে আপনাকে একটা নতুন এটা সত্য খুলি দিব দিবস আমি যে মাঝে মাঝে কো অলৌকিক রূপে করিম কেবা নয় অলৌকিক রূপে করিম বোলা কোর চকর আমি কেটেবা আলসি হৈ যাও ঈশ্বৰে কৈ আছে যা বজাৰত গৈ চাউল দালি মাংস কিনি আ বনা বনাই খা দুটাই গিৰেক ঘনেক মিলি পেলাই ফূৰ্তি কৰি কিন্তু মই কি কৈ আছোঁ যিচু অলৌকিক ৰূপে আনি দিয়াচোন ভাত কোনোবাই দি দিব অলৌকিক ৰূপে দি দিয়াচোন মাংস কোনোবাই আনি দিয়কচোন আজি যিচু চাওক মই কোৱা নাই যে অলৌকিক নচলেও বা ঈশ্বৰ ৰাজ্যত অলৌকিক এটা বহুত ডাঙৰ এটা পাৰ্ট হয় সেইটো মই মোক প্লিজ নক'ব দেই যে এলডা ৰশ্মিক কি শিকাই আছে অলৌকিক নহ'ব নেকি হ'ব মই সেইটোৱে কৈ আছো পলে যোনটো কুৰিন্থিয়াত কৈছিলে যে যিয়ে ঈশ্বৰে আমাক গিফ্ট দিছে উপহাৰ দিছে আত্মাৰ উপহাৰ ঈশ্বৰৰ মতেহে হ'ব কাৰণে ফৰ দ্য বেনিফিট অফ দ্য চাৰ্চ মানে গীৰ্জাৰ ভালৰ কাৰণে শৰীৰৰ ঈশ্বৰৰ শৰীৰৰ ভালৰ কাৰণে ঈশ্বৰে কৰিবই তো ক'ত য'ত অলৌকিক ৰূপে কিবা কৰিব লাগে ঈশ্বৰে কৰিব সেইটো তুমি মই হিলিং হ'লেও মই হিলিং কৰিছোঁ সেইটো ক'ব নোৱাৰোঁ প্ৰেছডালৰ আৰু হিলিং সেইটো সময়ত নহ'লেও সি ঘৰলৈ গুচি যোৱালৈকে হৈ যাব ৰাস্তাত হিলিং কিন্তু নহ'লেও তাতে সেই ম'মেণ্টত তাতো মই ক'ব নোৱাৰোঁ কি আছিলে মই আজি ভালকৈ প্ৰেৰ নকৰিলোঁ ইট ইজ নট এবাউট মি মানে এইটো মোৰ ওপৰত নহয় পবিত্ৰ আত্মা ঈশ্বৰেই কৰে যি কৰিব আছে ঠিক আছে ছ' এইটো শুনক এতিয়া ছুপাৰ নেচাৰেল অলৌকিক হা আমি কি কৰোঁ সেইদিনাখন কেনেকৈ গম পালোঁ মই এতিয়া গৈ আছোঁ আমাৰ অলপ ঘৰৰ ঘৰৰ উদাহৰণ দিম আমাৰ ঘৰত সেইদিনাখন বাচন ধুই আছিলোঁ মই মই বাচন ধুই খুব ভাল পাওঁ বাচনাবোৰ নে জানে মই বেলেগ বস্তু মই ইমান ভাল নাপাওঁ কিন্তু মই বাচন ধুই দিম বাচন ধুই খুব ভাল লাগে মোৰ তো মই বাচন ধুই আছিলোঁ ঘৰত আমাৰ গোটেই চিংটোত সেইটোত পানী জমা হৈ গ'ল কিবা এটা হ'ল মুঠতে তাতে পানী নোযোৱা হ'ল বহুত দিনৰ পুৰণি সেইটো চিং চ' নাজানো বহুত দিন আমি তেনেকৈ কিবা কৰি চাফাও কৰা নাছিলোঁ সদায় পানী গৈয়ে আছিলে সেইদিনাখন পানী নোযোৱা হ'ল তো মই এল্ৰন যোগ কোৱা নাই মই আৰু জানে অলৌকিক ৰূপে যিচুৰ নামত তুমি এইটো পানীত যাবই লাগিব সেইবিলাক কৰি আছোঁ মই আৰু সেইটোৰ চাকৰত মই কি কৈ আছোঁ যেনে ঈশ্বৰৰ লগত মোক সন্দেহ নিচিনা কথা পাতি আছোঁ যদি তুমি মোক ভাল পোৱা তুমি এই পানীটো চব নাইকিয়া কৰি দিবা মই কৈ আছোঁ মই যদি তুমি মোক ভাল পোৱা এইটো পানী তুমি এতিয়া নাইকিয়া কৰি দিবা তাৰপিছত মই কৈ আছোঁ পানীটো যোৱাই নাই মইতো প্ৰাৰ্থনা কৰিলোঁ পানী যোৱা নাই তাৰপিছত মই কৈ আছোঁ এইটো অ'কে ঈশ্বৰ যদি এইটো তুমি মোক কিবা এটা ক'বলৈ বিচাৰিছা তেতিয়াহ'লে অলৌকিক ৰূপে এতিয়াই মই কমাণ্ড কৰিছোঁ পানীত যা এলেগা কৰি আছোঁ মই কৰিলোঁ দুই তিনিবাৰ পানী নগ'ল তাৰ পাছত মোৰ ভিতৰৰ পৰা এটা বস্তু আহিছে ৰ মানে এটা বস্তু ঠিক আছে ঠিক আছে মই তো মানে লগততো ভালে তোক কি কম আৰু পঁয়ত্ৰিছ বছর তো পঁয়ত্ৰিছ বছর কয়ে থাকিম নেকি তোক ভাল পাও। ভাল মই তোক ভাল পাওঁ কিন্তু তই তো এটা লাগে যে মোক ভাল পোৱা যদি পানীটো যাও হোলি স্প্রিটে মোক কৈছে যা হে কিবা এটা পায় যে পাউডার এটা পায় সিঙ্ক সাফা করা সেইটো গৈ পেলে আন দে চাফা কর আর চাফা হয়ে যাব তাৰপিছত মই পবিত্ৰনো ঠিক আছে ঠিক আছে মই বহুত দেৰি তথাপিও বহি পেলাই বাইবেল পঢ়িলোঁ বাইবেল পঢ়ি পঢ়ি যি যাছ মই জানো এতিয়া ঘূৰি যাম যেতিয়া পানীটো নাইকিয়া হৈ যাব কিন্তু আৰু মই গ'লো পানীটো নাইকিয়া নাই হোৱা চ' এতিয়া মই গম পালোঁ যে বাছ হৈ গৈছে হৈ গ'ল আৰু ইমান আৰু ডাউট নকৰোঁ মই চ' মই এলডাৰ চঞ্জু কৈছোঁ এলডাৰ চঞ্জু আই থিংক তুমি এটা বস্তু লাগিব তুমি সেই লৈ আহিব লাগিব ড্রেনেজ সাফা করা প্লিজ যোয়া সো এলো গল আনলে এলো আনি চাফা তাফা কৰি পাঁচ মিনিট পানি সাফা। পুরা বেসিন সফা আর লাগে পানি অবভিয়াসলি ধুনিয়া হয়ে গল মানে তেতিয়া এটা বস্তু মূর হার্টত যে মই যদি ঘৰত বহি বহি খুই খুই ভৰি ওপৰ ভৰি উঠাই পবিত্র ঈশ্বৰৰ নামত একদম অলৌকিক ৰূপে এতিয়াই বিৰিয়ানী আহি যাওক যিচু মই খানা বনাব নালাগে তে ভাবকচোন মই বিৰিয়ানী কিয় বা ক'লো কাৰোবাৰ বিৰিয়ানী ফেভৰেট নেকি বাৰু অ'কে এতিয়া কোনেও য়েছ নক কাৰো ভোক লগা নাই যে চ' মই ভাবিলোঁ আৰে মই এইটো কি মানে মই অলৌকিক ঠিক আছে মোক ঈশ্বৰে অলৌকিক ৰূপত প্ৰাৰ্থনা কৰিবলৈ সেই বিশ্বাসত খোজ কঢ়াব বিশ্ব শিকাই আছে মই প্ৰাউড হয় এইটো কাৰণে যিটো তুমি মোক বাছনি কৰিছা অলৌকিক ৰূপে বিশ্বাস কৰা হয়নে মই চব বহুত বস্তুত মানে মই অলৌকিক ৰূপে মই বেলেগকো মই কওঁ যে ভুল হ'ল ন আমি ছুপাৰ নেচাৰেলি প্ৰে' কৰোঁ ছুপাৰ নেচুৰেল চুপাৰ নেচুৰেল কৰি থাকোঁ কিন্তু কিছুমান ক্ষেত্ৰত মই ক'ব বিচাৰোঁ ছুপাৰ নেচাৰেল কৰি দিওঁ ন আপুনি আলচি হৈ যায় ছামটাইমছ সেইটো নিজকে কিন্তু সুধিব যে মই এইটো ক্ষেত্ৰত সঁচাকৈ ইয়াতে ছুপাৰ নেচাৰেলি বস্তুটো হ'ব লাগে নে মোৰ আলচিৰ কাৰণে মই কৰি আছোঁ নেথাৰ জিৰ কাৰণে মই ছুপাৰ নেচাৰেলি প্ৰে' কৰিছোঁ ডেট ঈশ্বৰে কৰক চ' মই সেইটোৱে কৈছোঁ ভাত গৰম কৰি ভাত বনাবই লাগিব মাংস কাটিবই লাগিব মছলা পিচিবই লাগিব তাৰপিছত কুক কৰিবই লাগিব তেতিয়াহে ভাত মাংস দালি ভাত খাব পাৰিম নিজৰ ফেমিলিৰ লগত হয়নে সেইটো মই যদি বহি বহি শুই শুই যদি কওঁ যে নিজে নিজে হৈ যাওক ছুপাৰ নেচাৰেলি সেইটো মিছা ছ' যিয়ে যি নহওক পবিত্ৰ আত্মাই আমাক ঈশ্বৰে এনেকুৱা এটা বঢ়িয়া কি ক'ম উপহাৰ দিছে পবিত্ৰ আত্মা নাইণ্টি নাইন পাৰ্চেণ্ট পবিত্ৰ আত্মাই চব কৰি দিয়ে সেই এক পাৰ্চেণ্ট আমি কৰিব লাগে সেইটো কি কৰিব লাগে যেনে বাধ্য হৈ আগবাঢ়িব লাগে সেইটোৰো কিমান এক পাৰ্চেণ্ট মানে কষ্ট বেছি নাই কেৱল ওৱান পাৰ্চেণ্টহে কষ্ট সেইটোহে ঈশ্বৰে কৰিব দিছে কষ্ট নহয় মানে কাৰ্য যোনটো ওৱান পাৰ্চেণ্ট আমি অহ এইখিনি আমাৰ এইখিনি কাম অহ ঠিক আছে সেইটো আমি কৰিবলৈ কি কওঁ আমি কেতিয়াবা আলসি হয়ে যাও লেথার্জি হয়ে যাও সো অনন্ত কথা ভাবাৰ লগতে প্লিজ এইটো ভাবিব যে আমি আলসি হৈ না যাও সো ইয়াংস্টার আছে আছে সেইটো কব বিচাৰোঁ মই বাইবেল পঢ়ি আছোঁ গোটেই দিনটো দেই মোক ডিষ্টাৰ্ব নকৰিবা আজি মই অফিচ না যাও কলেজ না যাও কাম নকৰোঁ মই বাইবেল পঢ়ি আছোঁ ড্যাট ইজ অলসো সেইটো নেক্সট আমাৰ ইংলিছ সার্ভিস আমি আৰু কী কিন্তু কব সেইটো কিন্তু ভুল ধাৰণা ঠিক আছে আমে যোনে যোনে এতিয়া এতিয়া জাষ্ট ওলাই আহিছা টুৱেলভ পাছ কৰিছা গ্ৰেজুৱেশ্যন এতিয়া নতুন কিবা ঈশ্বৰে কি কয় যদি ঈশ্বৰ ৰাজ্যত ফুল টাইম কৰিব লাগে মই মই বহুত বস্তু ট্ৰাই কৰি ঈশ্বৰৰ লগত লাগি লাগি কিবা কিবি হৈ মেলি লাষ্টত গম পালোঁ যে মোৰ কি ঈশ্বৰে মোক বিচাৰিছে চ' মই সেইটো ঈশ্বৰৰ ইচ্ছাত আছোঁ এতিয়া সেই তেনেকৈ চবেই কিন্তু চব বস্তু ট্ৰাই কৰি ঈশ্বৰৰ লগত আগবাঢ়ি তেতিয়াহে ঈশ্বৰে আপোনাক ক'ব কিন্তু তাৰ আগতে আপোনাৰ যোনটো জিম্মেদাৰী মানে যোনটো আপোনাৰ ৰেচপনচিবিলিটি সেইটো যেন কৰিব লাগে